Hey, hey!
নমস্কার মই আপনার পুরো জানিবলৈ চেষ্টা কৰিম আসলে এই কি আছিল অলপ জৰকৈ কব ডাঙৰকৈ কব তাহলে এইটো আমালকৰ এটা পৰ্ব মহৰম হয় মহৰমটো হল আমাৰ দেশী জনগোষ্ঠীয় মঞ্চ যিখিনি আমাৰ মানুহ আছে এই মানুহখিনিৰ এটা পৰম্পৰা এই আদিম যুগৰে পৰা আমাৰ যেতিয়া আমাৰ মানুহখিনি ধৰ্মান্তৰিত হৈছিল ধৰ্মান্তৰিত হৈ থকা তেখেতসকল আমাৰ কোচ ৰাজবংশী ৰাভা গাৰো বড়ো এওঁলোকৰ পৰা আহিছিল কিন্তু তেওঁলোকৰ আদিম অৱস্থাৰ পৰা এটা পৰম্পৰা চলি আহিছিল যে তেওঁলোকে নৃত্য গীত গান বাজনা কিছুমান কৃষ্ণলীলা তেখেতসকলে কৰি কৰি তেওঁলোকৰ এটা অভ্যাস হৈছিল কিন্তু যেতিয়া আমাৰ মানুহখিনি অট'মেটিকলি এইটো ধৰ্মান্তৰিত হৈ গ'ল হৈ যোৱাৰ পিছত আমাৰ মানুহখিনিৰ এই স্বভাৱটো অট'মেটিকলি থাকি গ'ল তেতিয়া আমি কৃষ্ণলীলাটো বাদ দি আমাৰ ইছলাম ধৰ্মী কিছু দুখ কাহিনী দুখৰ কাহিনী আছে মানে হাছান হুছেইনৰ কাহিনী এই কাহিনীবিলাকক ইয়াৰ লগত যোগ কৰি দি আমি এইটো মাত্ৰাম হিচাপে আমাৰ এই দেশী জনগোষ্ঠীৰ মানুহখিনি এইখিনি আমি পৰিৱেশন কৰি আছোঁ ইয়াৰ যোগেদি আমাৰ ৰসুল আল্লাৰ ইমাম হাছান ইমাম হুছেইন তেখেতসকলৰ জীৱনত দৈনন্দিন জীৱনত ঘটি থকা যিবিলাক কাহিনী দুঃখজনক কাহিনী এই কাহিনীখিনি আমি ইয়াৰ যোগেদি উপস্থাপন কৰিব বিচাৰিছোঁ আৰু আমাৰ আগৰে পৰা এইটো চলিয়ে আছে আজিলৈকে চলি আছে এইটোৱে হ'ল আমাৰ মেইনলি আজিৰ এই মহৰম অনুষ্ঠানৰ আমাৰ মেইন বিষয় যে কিছুমান আগতে এইবোৰ বস্তু নাছিলে হেৰাই গৈছিলে দুই বছৰমান হ'ল আৰম্ভ কৰিবলৈ কিহৰ কাৰণে এইটো হৈছে এতিয়া আমি মোটামুটি আমাৰ পশ্চিম অসমত যিসকল দেশী জনগোষ্ঠীয় যিবিলাক মানুহ আছে তেওঁলোকৰ অস্তিত্ব একেবাৰে নোহোৱা হোৱাই হৈ গৈছে গতিকে আমাৰ এই অস্তিত্বখিনি নাছিল আমাৰ কৃষ্টিকলাৰ অস্তিত্বখিনি কেনেকৈ থাকিব এই কৃষ্টিকলাখিনি চলি আছিল কিন্তু এটা সময়ত আহি আমাৰ ধৰ্মীয় চাপৰ কাৰণেই হওক বা বেলেগ কিবা কাৰণতে হওক আমাৰ এই বস্তুখিনি আমাৰ যিখিনি দেশী কালচাৰ এইখিনি নোহোৱা হোৱাৰ এটা উপক্ৰম হৈ গ'ল নোহোৱা হৈয়েই গ'ল ইতিমধ্যে হেৰাই পেলাইছোঁ কিন্তু যেতিয়া আজি আমি এইখিনি আকৌ উপস্থাপন কৰিবলৈ সক্ষম হৈছোঁ কাৰণ চৰকাৰী তৰফৰ পৰা আমাক যিটো সহায় সহযোগিতা কৰি আছে যিটো আমাক সঠিকভাৱে আমাৰ যিখিনি কলা কৃষ্টি আমাৰ দেশী জনগোষ্ঠীয় মানুহখিনি যে অসমৰ থলুৱা মানুহ ভাৰতীয় থলুৱা মানুহ এখেতসকলৰ কৃষ্টিকলা যে অসমৰ অন্য অঞ্চলৰ কৃষ্টিকলাৰ লগত যে মিল আছে এই মিলখিনি তেখেতসকলে বুজি পাইছে যাৰ কাৰণে আমাক 100% সহায় কৰিছে এইখন চৰকাৰে আৰু এইখন চৰকাৰৰ সহায় কৰাৰ কাৰণে আজি আমি এইবিলাক অনুষ্ঠান প্ৰতিষ্ঠান আমাৰ এই কৃষ্টিকলাখিনি আমি বিনা হিচাপে প্ৰকাশ কৰাৰ কাৰণে এটা চান্স পাইছোঁ এটা সুবিধা পাইছোঁ হয় নমস্কাৰ মই ৰাহুল ৰজা আৰু ৰাহুল ৰজাৰ লগতে মই আপোনাৰ পৰা বিদায় ল'বলৈ বিচাৰিম ইয়াত চাওক আচলতে এনেদৰে পইচা দিয়া পৰিলক্ষিত হৈছে আৰু পইচাৰ লগতে মমবাতি লগতে ধূপ কাঠি লগতে এনেকৈ দিয়া পৰিলক্ষিত হৈছে আৰু দিয়া গৈছে যে ইয়াতে কৈ দিয়া পৰিলক্ষিত হৈছে আৰু ইয়াতে দেখা গৈছে যে বহুত সংখ্যক মানুহ দেখা গৈছে মই লাইভৰ পৰা বিদায় নিম মই ৰাহুল ৰজা বিদায় লৈছোঁ